হাই, আমি একে আজাদ। আজি আৰম্ভ কৰিবলৈ ওলাইছোঁ দশম মান শ্ৰেণীত এক্সাৰচাইজ 12.2 এক নম্বৰ কুৱেশ্যন। তো এক নম্বৰ কুৱেশ্যনটোৱে কৈছে, 6 চেণ্টিমিটাৰ ব্যাসাৰ্ধযুক্ত এটা বৃত্তৰ এটা বৃত্তকলাৰ কালি নিৰ্ণয় কৰা যদি বৃত্তকলাৰ কোণ 60 ডিগ্ৰী হয়। কুৱেশ্যনটো আমি আকৌ একবাৰ বুজি লৈছোঁ। 6 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ এটা বৃত্ত আছে, সেই বৃত্তটোৰ এটা বৃত্তকলাৰ কালি নিৰ্ণয় কৰিব আছে, আৰু বৃত্তকলাৰ কালি মাজৰ কোণটো দিয়া আছে 60 ডিগ্ৰী। চ' আমি যদি পিকচাৰ আঁকি কেনে চাব যাওঁ, তেতিয়াহ'লে কুৱেশ্যনটোৰ কাৰণে পিকচাৰটো এনেকুৱা। যদি মনে মনে ধৰি লওক, এটা 6 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ বৃত্ত, ইয়াৰ আৰ ইকুৱেল টু 6 চেণ্টিমিটাৰ, আৰ ইকুৱেলটো কিমান 6 চেণ্টিমিটাৰ। এইটো যদি আমি 6 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ বৃত্ত ধৰি লওঁ, আৰু একৰ্ডিং টু আৱাৰ কুৱেশ্যন ইয়াত দিয়া আছে থিতা ইকুৱেল টু 60 ডিগ্ৰী, তেতিয়াহ'লে আমাক এই বৃত্তকলাখিনিৰ কালি ওলাব আছে। তেতিয়াহ'লে এই বৃত্তকলাখিনি কি ওলাব আছে? কালি ওলাব আছে। চ' কুৱেশ্যনটোৰ পৰা আমি ইয়াতে লিখিব পাৰিম, ইয়াত আৰ ইকুৱেল টু 6 চেণ্টিমিটাৰ আৰু থিতা ইকুৱেল টু 60 ডিগ্ৰী। চ' এইবাৰ বৃত্তকলাটোৰ কালি, বৃত্তকলাৰ কালি ফৰ্মুলাটো আমি জানো। বৃত্তকলাৰ কালিৰ ফৰ্মুলা হ'ল থিতা বাই 360 ডিগ্ৰী পাই আৰ স্কোৱাৰ। আৰু অংকটো কৰাৰ কাৰণে ফৰ্মেশ্যনটো সদায় আগত লাগিব। চ' ফৰ্মেশ্যনটো আগতে মুখস্থ কৰিব লাগিব যে এটা বৃত্তকলাৰ কালিৰ ফৰ্মুলা কি। এটা বৃত্তকলাৰ কালিৰ ফৰ্মুলা হ'ল থিতা বাই 360 ডিগ্ৰী পাই আৰ স্কোৱাৰ। চ' এইবাৰ আমি কি কৰিম, থিতা বাই 360 ডিগ্ৰী পাই আৰ স্কোৱাৰ লিখি দিম। থিতা বাই 360 ডিগ্ৰী এণ্ড পাই আৰ স্কোৱাৰ। এইবাৰ আমি কি কৰিম, এই পাই থিতা আৰু আৰৰ ভেলুকেইটা ইয়াতে বহুৱাই দিম। চ' থিতাৰ মান আছে আমাৰ কিমান, থিতাৰ মান আছে 60 ডিগ্ৰী, ইয়াতে হ'ল 360 ডিগ্ৰী, আৰু পাইৰ মানটো হ'ল 22/7, আৰ আছে আমাৰ 6 চেণ্টিমিটাৰ ইনটু 6 চেণ্টিমিটাৰ। চ' এইবাৰ 0 0 হিচাপ কৰিম। আমি হিচাপত যাই কি কৰিম, 0 0 কেনচেল কৰিলোঁ। এই 6টো এই 36ৰ মাজত 6 টাইম যায়, আৰু এইটো 6 যদি এইটো 6 কেনচেল কৰি দিওঁ, দেন আমি কি পাম, তলত অকল 7 থাকিব, ওপৰত থাকিব 22 আৰু 6, ইয়াতে চেণ্টিমিটাৰ আৰু চেণ্টিমিটাৰ। চ' আমি ক'ব পাৰিম, তলত থাকিব 7, ওপৰত 22 আৰু 6 পূৰণ কৰিলে 6 দুগুণ 12 2, হাতত থাকিল 1, 6 দুগুণ 12 1 13, আৰু চেণ্টিমিটাৰ আৰু চেণ্টিমিটাৰ পূৰণ কৰিলে আমি পাওঁ চেণ্টিমিটাৰ স্কোৱাৰ। চ' আমি এনেকৈ কি বৃত্তকলাৰ কালিবিলাক ওলাব দিলে ওলাব লাগিব। জাষ্ট মনত ৰাখিব লাগিব, বৃত্তকলাৰ কাৰণে থিতাটো কিমান দিয়া আছে, ব্যাসাৰ্ধটো কিমান দিয়া আছে, আৰু পাইৰ ভেলুটো যদি দিয়া থাকে কুৱেশ্যনটোত, সেই দিয়া ভেলুটো ভয় কেনে কৰিব লাগিব, আৰু যদি দিয়া নাথাকে তেতিয়াহ'লে আমাৰ কি কৰিব লাগিব, 22/7 ধৰি কেনে কৰিব লাগিব। তো এয়া হ'ল আমাৰ কি এক্সাৰচাইজ 12.2ৰ এক নম্বৰ কুৱেশ্যনৰ সমাধান। এনচাৰটো ওলাইছে কিমান, 132/7 চেণ্টিমিটাৰ স্কোৱাৰ।